যি বিচাৰি মই গুৱাহাটীলৈ আহিছিলোঁ সেয়া এতিয়া সম্পূৰ্ণ হোৱাৰ পথত। তই এইবোৰ কি কৈছ? তই পলাশক লগ পালি? এতিয়া তোৰ লগত একেটা অফিচতে চাকৰি কৰে? তই মোক কথাবোৰ ভালকৈ বুজাই কচোন। হ'ব, কম বুলি কৈছোঁ নহয় তোক। কোৰ্টত কেছটো গ'লে পইচা খৰচ হ'ব বুলি তই ভয় কৰিছ চাগৈ ন? স্পষ্টকৈ কৈ দে, তোৰ আৰু ৰুণজুনবোৰ কেছটো পুলিচ থানা গৈ পালে তেতিয়াতো সন্মান, সময়, টকা সকলো অপব্যয় হৈছিল। এতিয়া মোৰ লগত কোৰ্টলৈ যাবলৈ লাজ পাইছ কিয়? কাবিৰ, পলাশ নামটোৰ লগত মোৰ এটা পাৰ্চনেল ৰিলেশ্যন জড়িত হৈ আছে, লগতে এটা নষ্ট অতীত, যিটো অতীত মই কেতিয়াও ঘূৰাই চাব নিবিচাৰোঁ। চোৱা, সিয়ালৈ আহিবই। অঁ, মই তাক নিজেই মাতিছোঁ। সি আমাৰ নিজৰ ল'ৰাৰ দৰে, আৰু তাক ডাঙৰ মানুহ কৰাৰ দায়িত্ব আমাৰ। দায়িত্ব? আৰু কাৰ কাৰ দায়িত্ব ল'বলগীয়া আছে লওঁ? হ'ব, তুমি এইবোৰ চকু দি থাকিব নালাগে, তাৰ কথা মই ভাবিম। মইনা, কি হ'ল? দাদা, মই ঘৰলৈকে যাওঁগৈ বুলি ভাবিছোঁ। ঘৰলৈ? মোৰ ঘৰলৈ। কিন্তু হঠাতে যে? কিমান দিননো এনেকৈ থাকিম? আপুনি আহিলে কথাবোৰ মই কম কম বুলি বাট চাই আছিলোঁ। এতিয়া মইনা, তই হঠাতে এনেকৈ ক'লি যে? কোনোবাই কিবা কৈছে? নাই, কোনেও একো কোৱা নাই। নহ'ব, তই এনেকৈ গুচি যাম বুলি ক'লে নহ'ব নহয়। কোনে কি কৈছে মোক ভালকৈ কওক। আমিতো সৰু সৰু মানুহ, অভাৱত পৰি আপোনালোকৰ ঘৰত থাকিবলগীয়া হৈছিল সেইবুলি। মইনা, কোনে কি কৈছে ভালকৈ খুলি কওক। আহোঁতে যাওঁতে কাবেৰী বাইদেউ আৰু মায়ে ৰুণজুন বৌৰ লগত ৰিজাই ৰিজাই মোক বহুত কথাই শুনাই থাকে। সদায়তো এনেকৈ ভাল নালাগে, মোৰো বেয়া লাগে। বৌ গুৱাহাটীত থকাৰ কথাটোক লৈ মোক কত যে কি শুনাই থাকে। মোৰো দুখ লাগে দাদা, সেয়েহে মই ঘৰলৈকে যাওঁগৈ বুলি ভাবিছোঁ, আৰু ঘৰলৈ গৈ বেলেগ কথাহে চিন্তা কৰিম। ৰবি মইনা, এতিয়া একো সিদ্ধান্ত ল'ব নালাগে। তোক দেখোন মই কৈছোঁৱেই, তোক আমি আমাৰ ঘৰৰ সদস্য বুলি ভাবোঁ। মইনা, পৰিস্থিতি অলপ ঠিক হ'বলৈ দে, সকলো ঠিক হ'ব। আৰু অঁ, এতিয়া কোনোবাই কিবা ক'লেও ধৈৰ্য ধৰি শুনি থাকিবি, একো নক'বি। মই আছোঁ নহয়, সকলো ঠিক হ'ব। ঠিক আছে। সিদ্ধাৰ্থ দা? অঁ, অ' কলিতা, কি খবৰ? ক'বলৈ আৰু কথা নাই তোমাৰ, মানুহে শুনিলে কি বুলি ক'ব বাৰু? হয় দিয়া, জানো পাই, টেনচনতে মুখৰ পৰা কি কথা ওলাইছে নহয় মই গমেই পোৱা নাই, বুজিছা? টেনচন? কিহৰ টেনচননো? বেগ চেগ লৈ ওলালা যে ৰাতিপুৱাই? অঁ, গুৱাহাটীলৈ যাওঁ, ৰুণজুনক এবাৰ লগ কৰি আহোঁ। ৰুণৰ ওচৰলৈ যোৱা? বৰ্তাই পঠাইছে নেকি? তোমাকতো এইবোৰ কথা কৈ আজিকালি একো লাভ নাই। এই অঞ্চলটোত খুৰাহঁতৰ ঘৰত কি হৈ আছে তাৰ খবৰ ৰাখিছা জানো? আজি কেইদিনমানৰ পৰা তোমাৰতো একো খবৰেই নাই। কিয়? মই তোমাক কোৱা নাছিলোঁ তেজপুৰ যাম বুলি, পাহৰিলোঁ? অঁ, মনত পৰিছে পৰিছে। আচ্ছা, তেজপুৰলৈ গৈ তুমি এইফালে পিঠি দিলা যেন লাগিছে। ইয়াত যে ডাঙৰ ডাঙৰ ঘটনাবোৰ ঘটি আছে, তুমি এইবোৰ খবৰ ৰাখিছা নে নাই? ঘটনা? অঁ, কোন আহিছিলে নহয় ঘৰলৈ? মায়ে মোক কৈছে। বা, সাহস দেখিছানে তাই? তাকে, মই ৰুণজুনক ফোন কৰি ক'লোঁ, কিন্তু তাই যিটো নিউজ দিলে তুমি গম পালে তোমাৰ চকু কপালত উঠিব। কি নিউজ? তাই পলাশক লগ পাইছে। ৰুণে? অঁ, আৰু আটাইতকৈ ডাঙৰ কথাটো হ'ল, তাই আৰু পলাশ একেটা অফিচতে একেলগে কাম কৰে বুলি। তুমি কি কৈ আছা এইবোৰ? অঁ, কথাবোৰ মোৰো বিশ্বাস হোৱা নাই, সেইকাৰণে বোলো এবাৰ নিজে চাই আহোঁ। হয় নেকি? বা, তাই নিশ্চয় হৈছে। মইতো ৰুণজনক দেখিছোঁ, কাৰণ তাই বুকুত যি কুৰা জুই জ্বলি আছে। এদিন তাই পলাশক লগ পোৱাটো খাটাং বুলি মই ভাবিছিলোঁ, কিন্তু ইমান সোনকালে। সেইবোৰ বাৰু বুজিছোঁ, কিন্তু তাই একেটা অফিচতে কেনেকৈ তাৰ লগত চাকৰি কৰিব পাৰিছে? তাকে, মই এতিয়া গুৱাহাটীলৈ যাওঁ, কথাবোৰ ভালকৈ জানি আহোঁ। তোমাক জনাম বাৰু দিয়া। ঠিক আছে, যোৱা। গুণগুণ, সোনকাল কৰা, মোৰ দেৰি হৈছে। এতিয়া সময়মতে অফিচ গৈ নাপালে মোৰ কিন্তু দিগদাৰি হ'ব। পলাশ, পলাশ, ৰৈছো। হৈছে, ৰবা দুই মিনিট ৰবা। গুণগুণ, হৈছেনে? কি হ'ল, মাত বোল নাই যে?
দি আছো ৰবা এক মিনিট। পলা কিনো কৰি আছা বাহিৰত? খাবলৈ দিছো আহা। ৰঞ্জন, তুমি ইয়াত তুমি ইয়ালৈ কিয় আহিছা? এতিয়া কেইটা বাজিল? তুমি যিহেতু সদায় দেৰিয়ে কৰা, গতিকে এতিয়াৰ পৰা তুমি সদায় মোৰ লগত যাব লাগিব। এনেকৈ তোমাৰ লগত? অঁ, মইতো ওচৰতে থাকোঁ, এই ৰাস্তাটোৰে অহা যোৱা কৰোঁ। গতিকে তুমি যদি ৰেডি হৈ থাকা, মই তোমাক লগত লৈ যাম। তুমি হয়তো ভাবিছা যে মই তোমাৰ ঘৰটো কেনেকৈ চিনি পালোঁ। সেয়া মোৰ ক্ৰেডিট, তুমি চিন্তা কৰিব নালাগে। এতিয়া উঠা প্লিজ। ৰঞ্জন, তুমি এতিয়া যোৱা, মই অফিচ গৈ আছোঁ। গুণগুণে আহি দেখা পালে বৰ বেয়া কথা হ'ব। বা, গুণগুণলৈ ইমান ভয় ন? ঠিকেই, পত্নীলৈ ইমান ভয় থকাটো উচিত। কিন্তু মোৰ লগত এতিয়া তুমি অফিচ যাব নোৱাৰাৰ কাৰণটো কি? ৰেডিটো হৈ আছা? অ', ব্ৰেকফাষ্ট কৰা নাই ন? একো নহয়, মই আছোৱেই নহয়, মই খুৱাই দিম যি খোৱা। তুমি গৈ থাকা, মই গৈ আছোঁ। মই আকৌ তুমি নোযোৱালৈকে লৰচৰ কৰিম বুলি ভবাই নাই নহয়। এতিয়া তোমাৰ কথা, তুমি যদি ইচ্ছা কৰা তেতিয়াহ'লে মোক গুণগুণৰ লগত পৰিচয় কৰাই দিব পাৰা। ব'লা তেতিয়াহ'লে। নালাগে। ঠিক আছে তেতিয়াহ'লে, আহা ব'লা। ব'লা, সোনকালে। মই ইয়ালৈকে লৈ আহিলো, তোমাৰ আকৌ বোলে দেৰি হৈছে, আহা খাই লো আহি। আৰে কি হ'ল আকৌ? পলা কি হ'ল? কুল আকৌ পলাশ? আরে, বাইকখনো এনেকৈ এৰি থৈ গ'ল, খপককৈ ক'ত গুচি গ'ল বাৰু? ফোন এটা কৰি চাওঁ। ইয়াতে জীৱনৰ কথা আছে? জীৱনৰ কথা বেছিকৈ চিন্তা কৰাৰ কাৰণে আজি এইটো অৱস্থা হৈছে। এইবোৰ কথা চিন্তা কৰি সময় নষ্ট কৰাৰ প্ৰয়োজন নাই। উপদেশ দিছে চোৱা। ক'ত আছা তুমি? মই অফিচত। মই তোমালৈ ফোন কৰাৰ কথাই আছিল, কিন্তু অফিচত কাম এটাত ব্যস্ত হৈ যাব লগা হ'ল। আৰে, তুমি অফিচ পালাগৈ? অঁ। আৰু তুমি অফিচলৈ যাওঁতে মোক মাত এষাৰো দি যাব লাগে বুলি নাভাবিলা যে? শইকীয়া ছাৰ, গুড মৰ্ণিং। গুড মৰ্ণিং ছাৰ। ভালে আছে? ভালেই ছাৰ। আৰু বাকী অফিচৰ কামবোৰ কেনেকুৱা চলিছে? ঠিকেই ছাৰ, কিন্তু বৰ্তমান বহুদিন অফিচত কামেই হোৱা নাই নহয়। আকৌ নতুন প্ৰজেক্ট ল'লেহে হ'ব। ঘৰৰ সমস্যাবোৰ ঠিক হ'লে অফিচত সময় দিব পাৰিম, তেতিয়া লাহে লাহে সকলো ঠিক হ'ব। বাকী বৰ্তমানবোৰ ভালেই নহয়? এতিয়াতো বহু ভালেই আছে, কিন্তু ভাল ধুমুহা এজাকে ঘৰখন জোকাৰি গ'ল। হয় দিয়ক ছাৰ, ইমান সুন্দৰকৈ চলি থকা ঘৰ এখন হঠাৎ কি যে হৈ গ'ল। হয় হয় কিয়া, কিন্তু আপোনাক মানিছোঁ ছাৰ, ইমান বিপদতো যে হাৰ নামানিলে, বৌক যে বিশ্বাসত ৰাখিলে। আন মানুহ হোৱা হ'লে বৌৰ লগত কেতিয়াবাই সম্বন্ধ বিচ্ছেদ কৰিলেহেঁতেন, কিন্তু আপুনি ধৈৰ্য সহকাৰে লৈ ঘটনাটোক ইমান ধুনীয়াকৈ হেণ্ডেল কৰিলে। তাকেই কেতিয়াবা অকলে অকলে কথাবোৰ ভাবোঁ ছাৰ। আচলতে শইকীয়া, মোৰ কিহত ভাল লাগে জানে? ইমান বিপদৰ সময়তো বহুত মানুহ আহিল গ'ল, কিন্তু আপুনি মোৰ লগ কেতিয়াও নেৰিলে। আপুনিহে প্ৰকৃত বন্ধু, মানে বিপদত যিয়ে সহায় কৰে তেওঁহে প্ৰকৃত বন্ধু। হয়তো আপোনাৰ কাৰণে আজি মই এনেকৈ ধৈৰ্য সহকাৰে থিয় হৈ থাকিব পাৰিছোঁ। বাইদেউ, এইটো পানী বটল।
বেগটোত ভৰাই দেচোন। বাইদেউ কোনফালে যায়নো? কৰ্টলৈ। কিবা কাম আছিল হবলা। তোকনো কিয় লাগে নে ফোনত বৈৰক জনাবলৈ? সদায়নো একেবোৰ কথাকে কৈ কৈ কিয় গালি পাৰি থাকে কওকচোন। শুন, শিল্পী স্কুলৰ পৰা আহিলে তাইক ভালকৈ খাবলৈ দিবি আৰু অকণমান শুবলৈও দিবি, আৰু মই কৰ্টলৈ যোৱা বুলি নকবি। ঠিক আছে। আচ্ছা মই না এইখিনিতে কোৰ্টৰ কাগজ এখন আছিল, মায়ে ক'ত থলে জানো, চাচোন। কাবেৰী, তোৰ হ'ল নে? সোনকাল কৰ। তাই ওলাইছে, হ'ব এতিয়া। আপুনি এটা কাম কৰকচোন, উকিলজনলৈ ফোন এটা কৰকচোন। কিয়? আপোনালোক গৈ আছে বুলি তেওঁক জনাই দিয়ক, আজি কোৰ্টত কেছটো উঠিব, কেছটো আমাৰ পক্ষত থাকিলেই হয় আৰু। এইটো তেওঁৰ প্ৰথম কেছ নহয় আৰু কেছ কেনেকৈ খেলিব লাগে মই শিকোৱাৰ প্ৰয়োজন নাই। যোৱা, সোনকালে মাতি দিয়া, আজি প্ৰথম দিনা সময়ত উপস্থিত হ'ব নোৱাৰিলে বেয়া কথা হ'ব, দহ বজাত কোৰ্ট পাব লাগিব। ৰ'ব, মই তাইক মাতি দিওঁগৈ। বলা দেউতা। হ'ল। আহ বল। কাবেৰী, পৱনৰ মাকে বিয়াৰ পিছত তোৰ লগত কি কি কৰিছিল সেই সকলোবোৰ মুকলিকৈ কবি। হ'ব মা। কেছটো গৈ কোৰ্ট পালেগৈ যেতিয়া তহঁতৰ সম্বন্ধ আৰু জোৰা নালাগে, গতিকে সকলোবোৰ কথা খোলাখুলিকৈ কবি, চিন্তা কৰিব নালাগে। মাৰে ভাল দিহা দিছে, শিকি ল। আপুনি মাজতে মাত মাতিছে কিয়? ইয়াতে জীৱনৰ কথা আছে। জীৱনৰ কথা বেছিকৈ চিন্তা কৰাৰ কাৰণে আজি এইটো অৱস্থা হৈছে। এইবোৰ কথা চিন্তা কৰি সময় নষ্ট কৰাৰ প্ৰয়োজন নাই, উপদেশ দিছে চোৱা। আহোঁ মা। যা। হ'ব হ'ব, আপুনি টেনশ্যন ল'ব নালাগে, মই এবাৰ ক'লোতো হ'ব বুলি, তাৰপিছত চিন্তা কিহৰ, মোৰ ওপৰত এৰি দিয়ক। চাওক, মই এতিয়া এফালে যাব ওলাইছোঁ, খুব ইমাৰ্জেঞ্চি, আপোনাৰ লগত পিছত কথা পাতিম দেই। অঁ ৰাখক। ছাৰ আপুনি যায় নেকি? অঁ, মানে ফাইলটো চাই দিব লাগিছিল, পিছত চাই দিম। ঠিক আছে, তুমি অফিচত আছা নহয়? আছোঁ ছাৰ। আচ্ছা, মই অলপ কোৰ্টৰ পৰা। অঁ যাওক, কাম অলপ আছে, কিবা থাকিলে মোক ফোন কৰিব। ঠিক আছে ছাৰ। ছাৰ চাবিটো? অঁ। অঁ গুণগুণ কোৱা। ক'ত আছা তুমি? মই অফিচত, মই তোমালৈ ফোন কৰাৰ কথাই আছিল কিন্তু অফিচত কাম এটাত ব্যস্ত হৈ যাব লগা হ'ল। আৰে, তুমি অফিচ পালাগৈ? অঁ। আৰু তুমি অফিচলৈ যাওঁতে মোক মাত এষাৰো দি যাব লাগে বুলি নাভাবিলা যে? আৰে তুমি মোৰ কথাখিনি শেষ কৰি ল'বলৈতো দিয়া। কোৱা। মই অথনি ব্ৰেকফাষ্ট কৰি বাইক লৈ অহাৰ কথাই আছিল কিন্তু উপায় নাই, বাহিৰত ৰৈ থাকোঁতে আনফালেদি ছাৰ আৰু মেডাম আহি মোক দেখা পাই গাড়ীখন ৰখালে, মইতো আৰু ব্ৰেকফাষ্ট কৰা নাই বুলি ক'ব নোৱাৰোঁ, অলৰেডি মোৰ দেৰি হৈছিলেই, সেইকাৰণে তেওঁলোকক মিছাকৈ মই গাড়ীতে যাওঁ বুলি ক'লোঁ, বাইকখনৰ কিবা প্ৰব্লেম হোৱা বুলি কৈছোঁ। অঁ হয় নেকি? তুমিও যে নহয়, কৈ যাব লাগে আকৌ, মিছা মিছি ইমান সময় এনেই ভয় খাই থাকিলোঁ। অঁ ছাৰ আৰু মেডামৰ আগত তোমাকতো মই এতিয়া ফোন কৰিব নোৱাৰোঁ। হ'ব দিয়া, গম পালোঁ। আৰু শুনা, এতিয়াই তুমি কিবা এটা খাই লোৱা, নোখোৱাকৈ একো কাম কৰিব নালাগে। অ'কে, তুমিও কিবা এটা খাই ল'বা। হ'ব দিয়া, বাই। বাই, মই তোমাক পিছত ফোন কৰিম। কাবেৰী ৰ'বাচোন। দেউতা বোলা। এনেকুৱা যিকোনো পৰিস্থিতিৰ সন্মুখীন হ'ব পৰাকৈ মই এতিয়া নিজক সাজু কৰিছোঁ, ইমান আৱেগিক হোৱাৰ একো প্ৰয়োজন নাই, মোৰ ইমান দিনৰ কষ্ট মই এদিনতে পলাহক নিদিওঁ, লাহে লাহে দিওঁ।
আপুনি নহয় জানো মিষ্টাৰ পল্লৱ দত্ত? হাই, নাইচ টু মিট ইউ। ৰঞ্জুন হৰি সিদ্ধাৰ্থ, তই আছো না? ব, তই ক'ৰ পৰা আহিলি? ঘৰৰ পৰা নে? ঘৰৰ পৰা আহিলো, তোক লগ পাব লগা আছিলে। কচোন, ক কি কথা? তই এইবোৰ কি কৰি আছ ৰঞ্জুন? কি কৰিলো? তই বাৰু নিজকে পাহৰি গৈছ নেকি? মই জানিছিলোৱে তই পলাশৰ সন্মুখত দুৰ্বল হৈ পৰিবি বুলি। কিন্তু মই কেতিয়া দুৰ্বল হলো? তই আৰু পলাশে একেটা অফিচত একেলগে চাকৰি কৰি আছ, তোৰ লগত ইমানখিনি কৰাৰ পাছত তই এই কথাটো ইমান সাধাৰণভাৱে কেনেকৈ ল'ব পাৰিছ? সেইটোনো কি ডাঙৰ কথা! এনেকুৱা যিকোনো পৰিস্থিতিৰ সন্মুখীন হ'ব পৰাকৈ মই এতিয়া নিজক সাজু কৰিছো। ইমান আৱেগিক হোৱাৰ একো প্ৰয়োজন নাই। মোৰ ইমান দিনৰ কষ্ট মই এদিনতে পলাশক নিদিওঁ। লাহে লাহে দিম। মই বেছি এক্সাইটেড হলে পলাশে দেখোন চাকৰি এৰি গুচি যাব। ৰঞ্জুন, সি আমাৰ লগত থকাটো খুবেই প্ৰয়োজনীয়, তেতিয়াহে খেলখন জমিব। আহিলে? কোৰ্টত কি ক'লে? শিল্পী তোৰ লগতে থাকিবনে বাৰু? এতিয়া এইবোৰ একো শুনোৱা নাই, দেৰি আছে। মলয়া, কোৰ্টত হাজিৰ হ'লে শুনানি হ'ব বুলি কিয় ভাবিছা? কেছটো আজি আৰম্ভ হৈছেহে, ছিঙিবলৈ দেৰি আছে। কেছটো আমাৰ পক্ষতে আছে নহয়। কৈছোঁ, পক্ষ বুলি কোনো কথা নাই, বাছ দেৰি হ'ব। কাবেৰী, মেজিষ্ট্ৰেটৰ কথাখিনি ভালকৈ কৈছ নহয়? কৈছোঁ, যিটো প্ৰশ্ন কৰে সেইটোহে ক'ব পাৰিম। যি সুধিছে ভালকৈ কৈছোঁ। আমাৰ পক্ষত থকা উকিলজনে চিন্তা কৰিব নালাগে বুলিয়ে কৈছে। পৱনক দেখিছিলে নেকি? দেখিছিলোঁ। পৱনৰ মাকজনীও আহিছিল নেকি? নাই অহা, পৱনক দেখিছিলোঁ। সি মাতিবলৈ চেষ্টা কৰিছিল, মই গুৰুত্ব দিয়া নাই। ভালেই কৰিলি, কেছটো নিশ্চয় আমাৰ পক্ষতে থাকিব, তই চিন্তা নকৰিবি। আৰু বহুতে কৈছে সন্তান হেনো মাকৰ লগত থকাটোৱে হয়, সেইফালৰ পৰা তই চিন্তা নকৰিবি, শিল্পী তোৰ লগতে থাকিব। ময়ো তাকে ভাবিছোঁ, পৱনে কেছ কৰি পাব কি? এক মিনিট, আপুনি আপুনি নহয় জানো মিষ্টাৰ পল্লৱ দত্ত? হাই, নাইচ টু মিট ইউ। মোক চাগে আপুনি চিনি পোৱা নাই নহয়? হা, মই সিদ্ধাৰ্থ, এই যে কেমেৰামেন সিদ্ধাৰ্থ। সিদ্ধাৰ্থ? বাহ, ছিৰিয়াছলি তোমাক কিন্তু মানি গ'লো দেই, আচৰিত তুমি। নিজৰ স্বাৰ্থৰ কাৰণে তুমি ইমান তললৈ নামিব পাৰা, প্ৰয়োজনত তুমি নিজৰ নামটোও সলাই দিব পাৰা। মোৰ সন্মুখত থিয় হৈ খুৰাদেউৰ ডকুমেণ্টখিনি আনিব নোৱাৰি ৰূপেই সলাই পেলাম। ৰঞ্জুনৰ জীৱনটো ইমানখিনি ধ্বংস কৰাৰ পাছত এতিয়া ফাইনেলি তাইৰ অফিচতে আহি চাকৰি কৰি আছা,